নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকে ভালে আছে আৰু ময়ো ভালে আছোঁ আমাৰ ঘৰৰ নিচেই কাষতেই থকা এখন মুগা চুমনি বিলত তিনিদিনীয়াকৈ খাদ্য মেলা অনুষ্ঠিত কৰা হৈছে সেয়েহে এদিন গৈছিলোঁ তো অকণমান ভিডিঅ' কৰিছিলোঁ আপোনালোকক দেখুৱাবৰ কাৰণে ইমান এটা গাঁৱৰ ভিতৰত ইমান এটা সুন্দৰ অনুষ্ঠান কিন্তু আমি প্ৰায় দিনৰ ভাগতে গৈছিলোঁ আৰু সেয়েহে দোকান বহুত বেছি নাছিল আৰু কেইখনমান দোকান আছিলে বাৰু তাতে দোকানত অকণমান ঘূৰি পৰিৱেশটো চাই অকণমান ফূৰ্তি কৰিলোঁ আৰু জানুৱাৰীৰ নতুন বছৰতে ত' আপোনালোকলৈ এটা ভিডিঅ' চমুকৈ কৰিছিলোঁ চাওক এইফালে ধেমাজিৰ পৰাও দোকান আহিছে আৰু গাঁৱৰ যিসকলে দোকান দিয়ে তেওঁলোকো দিছে আৰু নতুন বহুলোকেও দোকান দিছে যিহেতু খাদ্য মেলা হয় এইফালে গাহৰি খৰিকাত লগাই থৈছে দেখিয়ে খাওঁ খাওঁ তো খাম বাৰু অকণমান আগতে ধুন ধুনক খোজ কঢ়াই লৈ আছোঁ আৰু মই এখন হাতেৰে ভিডিঅ' কৰি দোকানবিলাক প্ৰথমে চাই লৈছোঁ তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব এখন গাঁৱৰ ভিতৰত মই ৰাস্তাটো দেখুওৱা নাই ক'ত কেনেকৈ আহিছোঁ এখন গাঁৱৰ ভিতৰত ইমান এটা সুন্দৰ অনুষ্ঠান তো চাই থাকক পৰিৱেশটো দেখুৱাই আছোঁ আপোনালোকক এইফালে মাইকত গান বজাই থৈছে আৰু তাই এনেকৈ মানে ভাল পাইছে আৰু ইমান ডাঙৰ এখন মুকলি ফিল্ড হয় তাই দাঙি ল'বও দিয়া নাই এনেকৈ খেলি ভাল পাইছে আৰু বহুত সময় এনেকৈ খেলিলে তো এতিয়া এইফালে দেখিছোঁ আপোনাৰ যিহেতু বৃহৎ ডাঙৰ ডাঙৰ পুখুৰী আছে ইয়াত ইয়াতে মানে এছ ডি আৰ এফ নে এন ডি আৰ এফ আছিলে মই পাহৰিলোঁ তো তেওঁলোক আহিছে মানে কিবা কৰি কিবা অঘটন ঘটিব নেকি বুলি আগতীয়াকৈ তেওঁলোক সাজু আছে তো মানে এনেই আৰু ফূৰ্তিৰ কাৰণে মনৰ ফূৰ্তিৰ কাৰণে কিছুলোকক উঠাইছে ধূল ধুনে উঠিব বিচাৰিছিলে কিন্তু লাইফ জেকেট নিদিয়াৰ কাৰণে মই নুঠালোঁ এইফালে আহি গ'লোঁ খাবলৈ গাহৰি মাংস ইমান ধুনীয়াকৈ পুৰি থৈছে আৰু এইফালে আছে হাচ ছাইমদ এওঁলোকে ধেমাজিৰ পৰা আহিছে ধেমাজি কি গাওঁ কৈছিলে মই গাঁওখনৰ নামো পাহৰি গ'লোঁ যিহেতু ভিডিঅ'টো কৰা আজি দুই তিনিদিনেই হ'ল মই দিয়া নাছিলোঁ গাটো অকণমান বেয়া আৰু এইফালে দেখিছেনে ছাই মদ বনাই আছে মানে ইমান ধুনীয়াকৈ টপ টপকৈ পৰি থাকে মই বহুত সময় চালোঁ তাৰপিছতে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখালোঁ আমি দেখাই নাই ছাইমদ বনোঁ আমাৰ এইফালৰ মানুহবিলাকে ছাইমদ মানে বনোৱা দেখা নাইতো মই তাৰ কাৰণে অকণমান ভিডিঅ' কৰিলোঁ প্ৰথমে কণী ল'লোঁ বইল কণী খাবলৈ তাৰপিছতে আহি গ'ল আমাৰ পোৱা গাহৰি মাংস পাঁচ পিচ আছে পোৱা গাহৰি মাংসত এশ টকা লৈছে আৰু তাৰপিছত সাজটোৰ কথা ক'লোঁ কেনেকুৱা তেওঁলোকে প্ৰথমে অকণমান টেষ্ট কৰিবলৈ দিলে সাজটো টেষ্ট কৰাৰ পিছত খাই ভাল লাগিলে সেইকাৰণে সাজো মানে অৰ্ডাৰ কৰি দিলোঁ মটৰ ঘুগুনি সাজ আৰু পোৱা গাহৰি মাংস বইল কণী মানে একদম নতুন বছৰটো এনেকৈ ফূৰ্তি কৰিলোঁ তাৰপিছতে মোৰ গা বেয়া হৈ গ'ল এতিয়াও চৰ্দিশ হৈ আছে আৰু এইফালে বাইদেউগৰাকীয়ে লগ পাই মোক ঝাল চানা কিনি দিলে তাৰপিছত নেপালী পিঠা অঁ এইটোৰ ৰিংটো অঁ এটাত পাঁচ টকাকৈ লৈছে তাৰ তাৰ মানুহেই বনাইছে বাৰু গাঁৱৰ মানুহে তো এয়াও বনাই ঘৰলৈ আনিলোঁ খাবলৈ ত' আজিলৈ ভিডিঅ'টো ইমানেই মই ইমানখিনিয়ে শ্বৰ্টকৈ দেখাইছোঁ যিহেতু ঘৰৰ পৰা বিশেষ ক'তো ওলাই যোৱা হোৱা নাই ত' ক'ৰবাত ওলাই গ'লে নিশ্চয় ভালকৈ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম আৰু আজিলৈ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছোঁ থেংক ইউ গাঁৱৰ এটা সুন্দৰ পৰিৱেশ দেখুৱালোঁ বেলেগ একো নাই আজিৰ ভিডিঅ'টোত এয়াই